লাগিছে মানে ভাল খেলি ভাল লাগিছে নতুন পিচ আজি আহিছোঁ Hey guys, welcome to my new vlog. এতিয়া এনেই ঘৰত এনেই আছিলোঁ এতিয়া বাহিৰতহে ওলাই আহিছোঁ কালি আপোনালোক কৈছিলোঁ আমাৰ গাঁৱৰ মানে ডেকা ল'ৰাবিলাকে গাঁৱৰ ফিল্ডত কালি দেখাম বুলি কৈছিলোঁ কিন্তু মই যোৱালৈ শেষেই হৈ গ'ল আজি এতিয়া খেলি আছে যাওঁ আপোনালোকক দেখাওঁ খেলি আছে এতিয়া দেখাই আছোঁ ৰ'ব লাহে লাহে আছে চব এইটো কি প্লেয়াৰ এইগিলা চাওক ক্ৰিকেট খেলা প্লেয়াৰ ওপৰত বহি আছে আগেলে অকণমান দেৰি হৈ গ'ল তথাপিও দেখাই আছোঁ ৰ'ব টাৰ্গেট দিলাক এটা প্লেয়াৰ আহি আছে ৰ'ব নাম নিখিল সুধো কিমান টাৰ্গেট দিলাক আমি এতিয়া দিছোঁ 84 টাৰ্গেট চেছ কৰি আছোঁ এতিয়া আমি শংকৰহে আছে চেছ কৰাত এক নম্বৰ মাষ্টাৰ শংকৰ চেছ মাষ্টাৰ বুলি কয় তাক এইফালে আহিব ভাল লাগিছে খেলি খেলি ধুনীয়া লাগিছে মানে ভাল খেলি ভাল লাগিছে নতুন পিচ আজি আহিছোঁ ঠিক আছে আমি অলপ পিছত খন্তেক পিছত আকৌ এইবিলাক গাইজ অপেনাৰ আউট গ'ল ইয়াত কেইটামান কুৱেশ্যন কৰোঁ চাওকচোন বল খেল খেলিছা নে সদায় খেলা আজি অফাৰ কাৰণে খেলিলোঁ সদায় নেখেলোঁ ঠিক আছে আমি সদায় নেখেলোঁ আজি মাজে মাজে খেলোঁ আজি ভাল লাগিলে লগ পাই সকলোকে থেংক ইউ গাইজ এইবাৰ বেটিঙত গৈছে নিখিল গৈয়ে ফাৰ্ষ্ট বলতে 4 গাইজ এতিয়া নিখিলক সোধোঁ আৰু কিমান ৰান লাগে জয় হ'বলৈ চবৰে 20 ৰান লাগে লাষ্ট ওভাৰত 20 ৰান মোৰ বিশ্বাস আছে তুমি কৰিব পাৰিবা পাৰিম গাইজ ফাইনেলি নিখিলহঁতৰ টিমটো জয় হৈ গ'ল গাইজ এতিয়া তাৰ পৰা আহিলোঁ ফাৰ্ষ্ট মেটচখন চাই আহিলোঁ এতিয়া আৰু খেলিব সিহঁতে মই এতিয়া ঘৰত যাওঁ দিয়াকৈ যদি পাৰোঁ এবাৰ আহিম আহি আপোনালোকক দেখাম এতিয়া ইমান এটা প্লেয়াৰ নাই অলপ সন্ধিয়াকৈ আৰু আহিব মানে কিছুমান ল'ৰা এতিয়া কামে কামে গৈছে সন্ধিয়া সকলোৱে ফ্ৰী হয় নাই এবাৰ দিনটো ব্যস্ততাৰ মাজত সন্ধিয়া আমাৰ লগৰ লগত আনন্দ কৰি খেলাখন খেলে দেখি আৰু মই এতিয়া যাই আছোঁ ঘৰৰ ফালে 3 hours later. গাইজ খেলখন চাই আহি ভাত খাই অলপমান শুব এতিয়া অলপ চকৰ পিনে যাওঁ মানে দুটামান বস্তু আনিব লগা আছে কলেজৰ কাৰণে কি লওঁ দেখাই আছোঁ অলপ মোৰ পৰা আহি পালোঁ এতিয়া দোকানখন আছে প্ৰাইচ পৰিমাণ ল'লোঁ আৰু লগতে মায়ে যাওঁতে গাড়ী লৈ যাব দিছিল গাড়ী পাই তাৰ পৰা গাড়ীটো লৈ যাম গাড়ীটো লওঁ ইয়াৰ পৰা এতিয়া দেখাই আছোঁ প্ৰাইচ গাড়ীটো লৈ ল'লোঁ এতিয়া ঘৰত যাওঁ আজি ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আকৌ অন্য ব্লগত লগ পাম বাই বাই